চিপাজৰ ডুমুনি চকী বৰদলনিত ভয়ংকৰ অঘটন। গা ধুবলৈ গৈ ডুমুনি চকীত অঘটন। মাতৃ কইনা গুটি আনিলে পানীৰ সোঁতে, মৃত অৱস্থাত উদ্ধাৰ হয় মাতৃৰ মৃতদেহ। দৰং জিলাৰ ডুমুনি চকীত সংঘটিত হৈছে এই ভয়াৱহ ঘটনা। নৈত গা ধুই থকা অৱস্থাত পানীৰ সোঁতে মাতৃসহ কইনাক উটুৱাই নিয়া ঘটনাই চাঞ্চল্যই বিৰাজ কৰিছে অঞ্চলটোত। জানিব পৰা মতে ডুমুনি চকীৰ বুকুৱেদি যোৱা বৰদলনিত গা ধুই আছিল মাতৃসহ দুগৰাকী কইনা। পানীৰ সোঁতত পৰি উটুৱাই লৈ যায় মাতৃ আৰু কইনা দুগৰাকীক। অৱশ্যে পথচাৰীয়ে এই দৃশ্য প্ৰত্যক্ষ কৰি জীৱন্ত উদ্ধাৰ কৰে এগৰাকী কন্যা। ইপিনে মৃত অৱস্থাত উদ্ধাৰ হয় মাতৃ তমজিদা বেগমৰ মৃতদেহ। উদ্ধাৰ হোৱা কইনাগৰাকী কৰিমুল বেগম বুলি জানিব পৰা গৈছে। এই ঘটনাক লৈ অঞ্চলটোৰ সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য। ঘটনাস্থলীত সহস্ৰাধিক লোকে নদীৰ পাৰত সমবেত হৈ উদ্ধাৰ কাৰ্যত নামি পৰিছে। অদ্যপি নিখোজ হৈ আছে আন এগৰাকী কইনা আৰ্জিনা বেগম। ঘটনাস্থলীত চিপাজাৰ থানাৰ আৰক্ষী বিষয়া, এছ ডি আৰ এফ আৰু এন ডি আৰ এফৰ দলে উদ্ধাৰ অভিযান চলাই আছে যদিও সম্প্ৰতি ৰাতি হোৱাৰ বাবে উদ্ধাৰ কাৰ্য সাময়িকভাৱে স্থগিত ৰখা হৈছে বুলি স্থানীয় সূত্ৰই প্ৰকাশ কৰিছে। ইপিনে অনাকাংক্ষিত ঘটনাক লৈ সমগ্ৰ অঞ্চলজুৰি এক শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে। ঘটনাটো মানে মোক ল'ৰাটোৱে ফোন কৰি ক'লা, আব্বা আম্মা আৰু আৰ্জিনা উঠি গেল নদীত। মই লগে লগে আহি পাইছোঁ, আহি পাই চালোঁ, তোক দেখাই নাপালোঁ মই আৰু। মই বিচাৰি গৈছোঁ, ডুবাইছোঁ নদীত, চালোঁ মই পোৱা নাই। নদীতে মানে সিহঁতে কাপোৰ ধুব গৈছিল। আজি তাৰমানে দমকলটো বেয়া হৈ আছিল, বেয়া হৈ থকাৰ কাৰণে মই ইয়াৰ পৰা পানী দিছোঁ, খোৱা পানী উলিয়াই পেলাই মই দিছোঁ। দিয়াত সিহঁতে পানী চানি লৈ গৈছে গোটেইকেইটা, আহি মোক মাত লগাই থৈ গৈছে। থৈ যায় মই চকুত গুচি গ'লোঁ। চকুৰ পৰা আহোঁতে মোক ল'ৰাটো ফোন কৰিছে, মোৰ এটা লগ ওলটা ভাই কৈছে, আব্বা আমাৰ আৰু আম্মা আৰু আৰ্জিনা উঠি গ'ল নদীত। মই লগে লগে আহিছোঁ, তাৰমানে ফোন কৰাৰ লগে লগে মই লগ লগ আহি বিচাৰিছোঁ, তেতিয়া নাই পোৱা নাই। মোৰ ছোৱালী আৰু মোৰ মিছেছ আৰু মোৰ জীয়া শাহু ছোৱালী এটা আছিল, তাইক পোৱা গৈছিল। ল'ৰাটো উঠি গৈছিল, ল'ৰাটোক ধৰা গৈছিল। মুঠতে কেইজন আছিলে নদীত? নদীত মুঠতে পাঁচজন আছিল। মানুহ মই গছ কাটিবোৰ ৰেগুলাৰ কাম কৰি কাম কৰি ল'ৰা ছোৱালী পোহপাল দি আছো। এইটো ৰখি আছো বহুত দিনৰ পৰা, আজি 15 বজাৰ 1 টকা ৰখি আছো। আজিও মোক চাকৰি দিম দিম বুলি কৈ ৰখে থৈ দিছে, 1 টকাও নেদেখিলো। পঢ়া শুনা কৰিছো, মই ল'ৰা ছোৱালীক এটা মেট্ৰিক পাছ কৰিছো, খোজ কাটি পেলাই কৰিছো মই। চিপাজৰৰ পৰা আছলাম উদ্দিন আহমেদৰ ৰিপৰ্ট, এনি ভাৰত 24। জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।